everyone and welcome to East Reni. Today we'll discuss the story The Hack Driver. It is a very interesting and humorous story. You're gonna love this story. Let us discuss. First, what is the story about? Story to kihor uporat hoy. The Hack Driver, written by Sinclair Lewis. So Sinclair Lewis likhise is a humorous and engaging story about a young lawyer who is sent to a small village to find a man wanted in a legal case. So etu story কাৰ ওপৰত হয় is about a young lawyer, এগৰাকী young lawyer ওপৰত হয় যাক এখন ভিলেজত পঠোৱা হয় to find a man, to search for a man যাক মানে এটা legal caseত বিচৰা হৈছে. The story highlights village life, the lawyer's experiences during his search and the unexpected people he meets there. So storyটোত আমি কি দেখা পাম যে ভিলেজ লাইফ কেনেকুৱা হয় বা সেই লয়াৰজনৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা হয় তেওঁ যেতিয়া সেই মানুহজনক বিচাৰি আছিলে তেতিয়া তেওঁৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা হয় দেন তেওঁ কেনেকৈ তেওঁৰ লাইফটো অকণমান চেঞ্জ হৈ যায় দেন তেওঁ কাক কাক লগ পায় কেনেকুৱা ধৰণৰ মানুহক লগ পায় উইল know about all those things. It gently explores themes of trust, appearance versus reality. So এইবিলাক থিম ওৰ ওপৰত মানে ষ্টৰিটো লিখা হৈছে. ফাৰ্ষ্ট থিম অফ ট্ৰাষ্ট মানে মানুহক ট্ৰাষ্ট কৰিব লাগে নে নালাগে বা কোনটো লেভেললৈকে এক্সটেণ্ড ট্ৰাষ্ট কৰিব লাগে বা কাক কাক কেতিয়া কেতিয়া ট্ৰাষ্ট কৰিব লাগে এপিয়াৰেঞ্চেছ ভাৰ্চেছ ৰিয়েলিটি চ' মানুহৰ যিটো দেখা পোৱা আমি যিটো বাহিৰৰ পৰা দেখা পাওঁ বা যিটো একচুৱেলি হয় তাৰ মাজত কি ডিফাৰেঞ্চ আছে দেন দ্য ক্লেভাৰনেছ found in ordinary individual. So যিবিলাক অৰ্ডিনাৰী মানুহ হয় আমি এনেই ভাবোঁ যে যিবোৰ মানুহ বহুত ফেমাছ হয় বা পাৱাৰফুল হয় বা বহুত নলেজেবল হয় তেওঁলোক মানুহে বহুত মানে আমি ভাবোঁ যে তেওঁলোক বহুত ক্লেভাৰ হ'ব পাৰে উইজডম থাকে তেওঁলোকৰ বাট এনেকুৱা হৈ যাব পাৰে বহুত ক্ষেত্ৰতে ordinary peoples are also clever and তেওঁলোকে এইটো বহুত ক্ষেত্ৰত প্ৰুভ কৰে so all these themes are presented with light hearted charm and wit so এই গোটেইখিনি থিম এইখিনি থিম আমি ষ্টৰিটো পঢ়ি থাকোঁতে পাম যিখিনি ৰাইটাৰে সিনক্লেয়াৰ লুইছে বহুত হিউমাৰাছলি এণ্ড লাইট হাৰ্টেড ইন লাইট টোনত মানে গোটেইখিনি ষ্টৰিটোত প্ৰেজেণ্ট কৰিছে ষ্টৰিটোৰ দ্বাৰা গোটেইখিনি এক্সপ্ৰেছ কৰিছে নাও লেট আছ know a little bit about the author Sinclair Lewis. So Sinclair Lewis was an American novelist. So এগৰাকী American novelist আছিলে and short story writer known for his sharp and realistic portrayal of American life. So তেওঁ mainly novels and short stories লিখিছিলে যিবোৰ তেওঁ ৰিয়েলিষ্টিক লিখিছিলে ৰিয়েলিষ্টিক portrayal of American life. So American life ওপৰত যি ওপৰত ডিপেণ্ড কৰিয়ে তেওঁৰ মানে যিবিলাক ষ্টৰি এণ্ড নভেলৰ যিবিলাক প্লট হয় থিম হয় সেইখিনি তাৰ ওপৰতে চাৰাউণ্ড কৰি বা ডিপেণ্ড কৰি পেলাই তেওঁ লিখিছিলে বৰ্ণ ইন 1885 চ' তেওঁৰ 1885ত জন্ম হৈছিলে হি বিকেম ফেমাছ ফৰ হিজ চেটাৰিকেল ৰাইটিং ষ্টাইল এণ্ড কিন অবজাৰ্ভেশ্যনছ অফ ছ'চাইটি চ' তেওঁ মেইনলি ফেমাছ আছিলে ফৰ হিজ চেটাৰিকেল ৰাইটিং ষ্টাইল তেওঁ মানে যিবিলাক ছ'চাইটিৰ যিবিলাক ছ'চাইটিৰ বা আমেৰিকান লাইফৰ যিখিনি ধৰক কিছুমান হিউমাৰাছ ৱেত গোটেইখিনি ডিফাৰেণ্ট ৱেজ অফ লাইফ আমেৰিকান লাইফটো হিউমাৰাছ ৱেত মানে পৰ্ট্ৰে কৰে বা ছ'চাইটিৰ যিবিলাক সৰু সৰু কথা সৰু সৰু মানে কেৰেক্টাৰ্ছৰ বা জেনেৰেল যিখিনি মানুহ হয় সেইখিনি মানুহৰ ওপৰত চ' তেওঁ মানে লাইট হাৰ্টেড টোন এটা লৈ পেলাই তেওঁ নিজৰ ষ্টৰিত প্ৰেজেণ্ট কৰে ইন 1930 হি বিকেম দ্য ফাৰ্ষ্ট আমেৰিকান ৰাইটাৰ টু ৰিচিভ দ্য Nobel Prize in Literature. So Nobel Prize in Literature আজিকালিতো পায় বহুতে পায় এভৰি ইয়েৰ দিয়ে Nobel Prize in Literature. So তেওঁ আছিলে ফাৰ্ষ্ট আমেৰিকান ৰাইটাৰ টু ৰিচিভ দ্য Nobel Prize in Literature. So তেওঁ 1930ত পাইছিলে এণ্ড তেতিয়া তেওঁ আমেৰিকাৰ ফাৰ্ষ্ট আছিলে এনেকুৱা এজন লিটাৰেৰী পাৰ্চন আছিলে যোনে ফাৰ্ষ্ট Nobel Prize পাইছিলে. So if you remember, write in the comment section who received the Nobel Prize in Literature in this year. You just write that. His works often highlight human behavior, social issues and the works of everyday people. So তেওঁৰ কামখিনি আমি যেটো অলৰেডি ডিসকাস কৰিছোৱে যে মানুহৰ বিহেভিয়াৰ বা সোশ্যাল লাইফ বা সোশ্যাল ইস্যুজ এইবিলাকৰ ওপৰত তেওঁ মেইনলি লিখিছিলে Now the summary of the hack driver. So hack driver কি হয় what is hack hack is the যিখন মানে ইংলিছত টাংগা বুলি কয় যিখন বক্স টাইপ হয় য'ত মানে ঘোৰাই মানে হৰ্ছে এইখন টানি টানি লৈ যায় that is hack so সেইটোৰ ড্ৰাইভাৰ
So Hack Driver tells the story of a young, inexperienced lawyer who works as a junior assistant in his law firm. So এইটো এটা story about a young lawyer. Young হয়, inexperienced হয়, মানে সিমান বেছি experience নাই, নিজৰ sectorটোত ইমান বেছি experience নাই, বহুত fresh হয়, fresh. Then lawyer who works as a junior assistant in his law firm. So law firmত এতিয়া junior assistant হয়, কাৰোবাৰ আন্ডাৰত কাম কৰি আছে as a lawyer. One of his common duties is to search for people who are required to appear in court. So এটা common duties, যিহেতু কাৰোবাৰ আন্ডাৰত কাম কৰি আছে, যিগৰাকী হয় এমপ্লয়াৰ, ওপৰত যিজন আছে, কি কৰে, কিছুমান কাম দি থাকে, এণ্ড মেইন কামটো হৈছে কি, যিবিলাক মানুহ এপিয়াৰ হ'ব লাগে কোৰ্টত, যিবিলাক মানুহৰ প্ৰতি মানে লিগেল নোটিছ যায়, সেইবিলাক মানুহক বিচাৰি উলিওৱা. He dislikes this part of the job because it often forces him to deal with unfriendly or suspicious individuals. But কি কৰিছিল, এইটো কাম বহুত বেয়া পাইছিলে এইটো পাৰ্টটো, বিকজ কিয়, কাৰণ যিবিলাক মানুহক কোৰ্টত মাতি আনে এপিয়াৰ হ'বৰ কাৰণে, যিবিলাকক লিগেল নোটিছ যায়, যিবিলাকক পঠিয়া হয়, তেওঁলোকে কোৰ্টত আহিব লাগে, বাট তেওঁলোকে নাহে, এণ্ড সেইবিলাক মানুহক লগ কৰিব যাব লাগে এজ এ পাৰ্ট অফ হিজ জব. চ' লগ কৰিব যাব লাগে বিকজ, আৰু সেইবিলাক মানুহ বহুত মানে আনফ্ৰেণ্ডলি হয়, এণ্ড যিকোনো ধৰণৰ পাৰ্চনেলিটিৰ হ'ব পাৰে, যিবোৰ ভাল নাপায়, বিকজ তেনেকুৱা ধৰণৰ মানুহ বহুত ছাছপিচিয়াছো হয়, যিবিলাকে মানে লগত বেয়া বিহেভ কৰিব পাৰে, চ' সেইকাৰণে সেইটো কাম ভাল নাপায়. One day he is asked to find a man named Oliver Lutkins who lives in a small village of New Malyan. So এদিন কি হ'ল, এটা জব দিলে যে এজন অলিভাৰ লাটকিন্স নামৰ এজন মানুহ, চ' সেই অলিভাৰ লাটকিন্সক বিচাৰি আনিব দিলে, যোন থাকে নিউ মালিয়ানছ নামৰ ভিলেজ অফ নিউ মালিয়ান. চ' নিউ মালিয়ানত অলিভাৰ লাটকিন্স থাকে, এণ্ড সেই য়াং লয়াৰজনক কোৱা হৈছিলে যে অলিভাৰ লাটকিনক যাতে বিচাৰি আনে নিউ মালিয়ান ভিলেজৰ পৰা. Excited to leave the city and hoping for a pleasant change, the lawyer travels to the village. So কি কৰিলে, ফাৰ্ষ্ট অলপমান মানে ভাবিলে যে মেবি অকণমান মই ৰিফ্ৰেছ হৈ লওঁ, মাইণ্ডটো মই ৰিফ্ৰেছ কৰি লওঁ, চ' সেইকাৰণে সেই ভিলেজলৈ গুচি গ'ল, সেইটো ভাবিয়ে ভিলেজলৈ গুচি গ'ল. When he arrives, he meets a friendly, talkative hack driver who introduces himself as Bill Magnuson. So যেতিয়া ভিলেজখনত গৈ পোৱাৰ পিছত কাক দেখা পালে, এজন হেক ড্ৰাইভাৰ, যিটো মই অলৰেডি কৈছো যে এটা টাংগা, যিটো হিন্দীত কয় টাংগা বুলি, যিটো হৰ্চ ৰিডন এটা ভেহিকল হয়. চ' তাতে এজন হেক ড্ৰাইভাৰ এজনক লগ পালে, যোন মানে বহুত ফ্ৰেণ্ডলি হয়, এণ্ড বহুত কথাও কয়, টকেটিভ হয়, বহুত কথা কয়, ফ্ৰেণ্ডলি হয়. চ' সেইজন লগ পালে, যাৰ নাম আছিলে বিল মেগনুচন. নিজকে বিল বুলি চিনাকি দিলে, বিল. Bill appears cheerful, helpful, and full of local knowledge. So বিলক লগ পাই পেলাই বহুত ভাল লাগিলে লয়াৰজনৰ. কিয় ভাল লাগিলে? বিকজ বিল অলৰেডি বহুত ফ্ৰেণ্ডলি হয়, এণ্ড বহুত মানে চিয়াৰফুল হয়, বহুত ফূৰ্তি কৰি থাকে, এণ্ড হেল্পফুল হয়. বিলে কথাটো গম পাই পেলাই ক'লে যে অ'কে, আই উইল হেল্প ইউ. হেল্প কৰিম বুলি ক'লে অলিভাৰ লাটকিন্সক বিচাৰি দিওঁতে. নেক্সট, ফুল অফ লোকেল নলেজ, বিকজ যিহেতু লোকেল হয় তাৰে ভিলেজখনৰ, এণ্ড হেক ড্ৰাইভাৰ হয়, যোনে মানুহক এইটো প্লেচৰ পৰা সেইটো প্লেচলৈ লৈ যায়, ইজেণ্ট ইট? চ' সেইকাৰণে গোটেই ভিলেজৰ নলেজ আছে, ভিলেজৰ মানুহৰখিনিৰ ওপৰত, ভিলেজৰ বিভিন্ন ধৰণৰ প্লেচেছৰ ওপৰত, য'ত মানে ভাল ভাল জেগা বা কোনখিনি ক'ত আছে, গোটেইখিনি নলেজ আছে. He offers to assist the lawyer in searching for Lutkins since he knows everyone in the village. So ল'ৰাজনৰ কথাটো গম পালে যে he is looking for Oliver Lutkins. So সেইকাৰণে কি ক'লে, বিলে কি ক'লে যে অ'কে, আই উইল হেল্প ইউ, মই তোমাক এইটো কামত হেল্প কৰিম. কিয়? কাৰণ ভিলেজৰ চবকে চিনি পায়, এণ্ড অলিভাৰ লাটকিন্সকো চিনি পায়. The lawyer, pleased by Bill's warm personality, agrees to hire him. So লয়াৰজনে বিলৰ যিটো ৱেলকামিং নেচাৰ হয়, বিলৰ ৱেলকামিং পাৰ্চনেলিটিটো দেখি পেলাই মানে বহুত ভাল পালে, তাৰ বহুত ভাল লাগি পেলাই ক'লে ঠিক আছে হ'ব. তাৰপিছত বিল takes him around the village in his hack, that is horse drawn carriage.
stopping at various places where Lutkins is supposed to hang out. So tar pisot bile ki korile teo gutei village khonot loi ghurai furile, village khonot ifaler pora ifale hek khonot loi pele ghurai furile. Quote, stopping at various places where Lutkins is supposed to hang out. So তেওঁ তাৰ পিছত গোটেই ভিলেজত লৈ ফুৰিলে এণ্ড দেন এনেকুৱা প্লেচত ৰখালে, এনেকুৱা প্লেচত সেই ল'ৰাজনক লৈ গ'ল যিটো প্লেচত লাটকিনে মানে ইউজুৱেলি যায়, বিকজ বিল যিহেতু এইটো ভিলেজৰে হয়, তেওঁ চবকে চিনি পায়, অবভিয়াছলি হি ন'জ লাটকিন অলছ'। চ' লাটকিনে ক'ত থাকে, ক'ত থাকিব পাৰে, চ' সেইটো তেওঁ বা ক'ত ভিজিট কৰে, কোনখিনি জেগা যায়, কোনটো টাইমত যায় তেওঁ গম পায়, আৰু সেইকাৰণে সেইখিনি ঠাইত তেওঁ লয়াৰজনক লৈ গ'ল, such as fridge shop, so fridge shopত লৈ গ'ল, then barber's place, barberer placeত লৈ গ'ল, and other common meeting spots, আৰু বাকীবিলাক যিবিলাক কমন সৰু সুৰা মিটিং স্পট আছিলে য'ত মানে বিলে হেং আউট কৰে, টাইম স্পেণ্ড কৰে, সেইখিনি জেগাত লৈ গ'ল. At each place, Bill chats with people and explains that Lutkin has just left or narrowly escaped. So গোটেইখিনি প্লেচত কি হয়, বিলে মানুহবিলাকৰ লগত কথা পাতি পেলাই সোধে যে লাটকিন ক'ত আছে, দেন মানুহবিলাকৰ পৰা গম পায় যে লাটকিন জাষ্ট অলপমান আগতে তাৰ পৰা গুচি গ'ল। গোটেইবিলাক প্লেচতে তেনেকুৱা হয়. The lawyer, trusting Bill completely, continues the search without questioning Bill's intention. So lawyerজনে কি কৰিলে, বিলক এইবাৰ completely trust কৰি দিলে. Why? Because ল'ৰাজনে ভাবিছে যে বিল ইমান ভাল হয়, এজন হেক ড্ৰাইভাৰ হৈ পেলাই তেওঁ মোক ইমান হেল্প কৰিব খুজিছে যে মোৰ চাৰ্চটোত, যিটো তেওঁৰহে জৰুৰী হয়, ল'ৰাজনৰ ইম্পৰ্টেণ্ট কাম হয়, বাট ইটছ নট বিলৰ কাম, এইটো বিলৰ কাম নহয়, ল'ৰাজনৰ কাম হয়, ল'ৰাজনে নিজৰ কামৰ কাৰণে তাতে আহিছে। চ' ভাবিছে মই লাটকিনক বিচাৰিম, বাট বিলে নিজে আগবাঢ়ি গৈ পেলাই কৈছে যে আই উইল হেল্প ইউ, এণ্ড বিলে একচুৱেলি হেল্প কৰিছেও। গোটেই ভিলেজখনত তেওঁক লৈ ফুৰিছে, গোটেই প্লেচবিলাকত য'ত লাটকিনছ থাকিব পাৰে সেইবোৰ প্লেচত তেওঁ গৈ পেলাই মানুহক কুৱেশ্যনিং কৰিছে যে বিল ক'ত আছে বা ক'ত থাকিব পাৰে। চ' সেইকাৰণে মানে লয়াৰজনে বিলক পুৰা কমপ্লিটলি ট্ৰাষ্ট কৰিছে। Throughout the day, Bill entertains the lawyer with humorous stories about Lutkins. আৰু গোটেই দিনটো বিলে যেতিয়া লাটকিনক লৈ ফুৰিছে নিজৰ হেকখনত, তেতিয়া তেওঁ লয়াৰজনক যে লৈ ফুৰিছে তেতিয়া তেওঁ লয়াৰজনক লাটকিনৰ কথা কৈছে, বহুত ধৰণৰ তেওঁৰ ষ্টৰিজ, যিবিলাক মানুহৰ পৰা শুনা ষ্টৰিজ, বিকজ লাটকিন যিহেতু ভিলেজখনত এটা মানে অলপমান মানুহৰ মাজত ফেমাছ কেৰেক্টাৰ হয়। চ' সেইকাৰণে তেওঁৰ বিভিন্ন ধৰণৰ ফানি ষ্টৰিজ, হিউমাৰাছ ষ্টৰিজ, মানে হাঁহি উঠা জমনি ষ্টৰিজবিলাকত কৈ আছে, portraying him as a cunning, playful man who is always avoiding work and tricking people. চ' তেওঁ এনেকৈ ষ্টৰিজবিলাক কৈছে যে ল'ৰাজনে গম পাই গৈছে যে লাটকিন এজন কেনেকুৱা মানুহ হয়, বহুত বেছি হিয়ান, বহুত বেছি কানিং, মানে বুদ্ধিয়ক, এণ্ড দেন প্লেফুল, মানুহৰ লগত মানে প্ৰেংক কৰি ভাল পোৱা, মানুহৰ লগত হিজ ফান অলছ' এণ্ড এভইডিং ৱৰ্ক এণ্ড ট্ৰিকিং পিপল। তেওঁ নিজৰ কাম কেতিয়াও নকৰে, এণ্ড দেন মানুহক কি কৰে, ট্ৰিক কৰে, মানুহক ট্ৰিক কৰি পেলাই পইচা লয়, তেনেকুৱা ধৰণৰ। The lawyer enjoys Bill's company and feels that he is getting to know village life closely. So লয়াৰজনে লাহে লাহে বিলৰ কথাখিনি শুনি পেলাই তাৰ লগত টাইম স্পেণ্ড কৰি পেলাই ভাবিলে বিলৰ লগত মানে আকৌ বেছিকে মানে এনেকুৱা ভাবিলে যে মই ভিলেজৰ লগত অলপ বেছিকে জড়িত হৈ গৈ আছো। চ' তেওঁ ভিলেজৰ প্ৰতি অকণমান বেছি ক্ল'জ হৈ পৰা যেন তেওঁৰ ফিল হ'ল। He is impressed by Bill's helpfulness and even has lunch at Bill's mother's place. চ' তেওঁ তাৰপিছত ইমান বিলৰ লগত ক্ল'জ হৈ গ'ল লয়াৰজন যে তেওঁ একেবাৰে শেষত বিলৰ মাকৰ ঘৰত গৈ পেলাই তেওঁ দুপৰীয়াৰ মানে লাঞ্চটো কৰিলে। বাট she behaves rather aggressively when they ask about Lutkins. কিন্তু কি কৰিলে, তেওঁ যেতিয়া বিলৰ মাক বুলি কোৱা নাছিল এইটো, চ' বিলৰ মাকক যেতিয়া লাটকিনৰ কথা সুধিলে, লাটকিনৰ কথা সোধাৰ পিছত তেতিয়া একচুৱেলি she was Lutkins mother, চ' লাটকিনৰ মাকৰ কথা যেতিয়া তাৰ কথা সুধিলে তেতিয়া তেওঁ অকণমান বেছি এগ্ৰেছিভ হৈ গ'ল। এগ্ৰেছিভ মানে আমাৰ খং উঠিলে, খং উঠি পেলাই অলপমান ৰুড বিহেভ কৰিলে। Despite their efforts, they failed to find Lutkins.
বাট ইমানখিনি কৰাৰ পিছতো গোটেই দিনটো ঘূৰি ফুৰিলে, গোটেই মানুহবিলাক গোটেই ভিলেজত যিমান শ্বপত লাটকিন যাব পাৰে গোটেইবিলাক শ্বপতে ঘূৰি ফুৰিলে, খবৰ ল'লে, এণ্ড গোটেইবিলাকতে কি হয়, যেতিয়া তাহাঁতে গৈ পায় তেতিয়া তাহাঁতে গম পায় যে লাটকিন হেজ জাষ্ট এস্কেপ। চ' লাটকিনে এইমাত্ৰ ইয়াৰ পৰা ওলাই গ'ল, এণ্ড তাৰপিছত তেওঁলোকে গোটেই দিনটো ঘূৰি ঘূৰি লাটকিনৰ খবৰ নাপাৰে। চ' এইটো এটা মিষ্টেৰিয়াছ কেৰেক্টাৰ হৈ থাকিল যে লাটকিন আছে বাট লাটকিনক তাহাঁতে বিচাৰি নাপালে। The lawyer returns to his office disappointed, but তাৰপিছতো lawyer যেতিয়া বিচাৰি নাপালে দেন নিজৰ অফিচত ঘূৰি আহিলে, বহুত ডিসএপইণ্ট হৈ পেলাই ঘূৰি আহিলে, but he carries pleasant memories of the charming hack driver and the simplicity of the village life. কিন্তু তেওঁ যদিও তেওঁ ডিসএপইণ্টেড হৈছিল যে তেওঁ লাটকিনক বিচাৰি নাপালে, তথাপিও তেওঁৰ মনত এটা ভাল, তেওঁৰ মানে প্লেজেণ্ট এটা মনোভাৱ, প্লেজেণ্ট এটা মেমৰিজ গঢ়ি উঠিছিল, বিকজ তেওঁ এগৰাকী ইমান হেল্পফুল এণ্ড চাৰ্মিং এজন হেক ড্ৰাইভাৰক লগ পালে, এণ্ড তেওঁ ভিলেজ লাইফৰ কথা গম পালে, ইমান ক্ল'জলি অবজাৰ্ভ কৰিলে মানুহবিলাকক, এণ্ড দেন হেক ড্ৰাইভাৰজনক মেইনলি লগ পাই পেলাই তেওঁৰ বহুত মনটো ভাল লাগিলে যে ইমান ভাল মানুহো আছে পৃথিৱীত যোনে ইমান তেওঁক হেল্প কৰিছে। A few days later, the lawyer is sent again to New Malian, but this time he goes with a colleague who knows Lutkins. After some days, so কেইদিনমান পিছত লয়াৰজনক again নিউ মালিয়ানৰ ভিলেজলৈকে পঠিয়াই দিয়া হ'ল যে লাটকিনক কোৰ্টত আনিব লাগে। সেইকাৰণে তাক এগেইন পঠিয়াই দিয়া হ'ল তেওঁক, এণ্ড এইবাৰ তেওঁৰ লগত এজন বেলেগ মানুহো গ'ল, আৰু যিজন কলিগে মানে লাটকিনক চিনি পায় এনেকুৱা এজন মানুহ গ'ল। চ' লয়াৰজনে লাটকিনক চিনি পোৱা নাছিলে, জাষ্ট নামটো জানিছিলে, বাট এইজন মানুহ যিজন এইবাৰ তেওঁৰ লগত গ'ল সেইজনে লাটকিনক চিনি পায়। But এইবাৰ যোৱাৰ পিছত now what happens, to his shock, when they arrive he discovers that the friendly helpful hack driver was actually Oliver Lutkins himself. So এইবাৰ তেওঁলোক যেতিয়া আহি পালে ভিলেজত, আহাৰ পিছত তেওঁৰ যিজন কলিগ আছিলে কলিগজনে চিনাকি কৰি দিলে, মানে কলিগজনে দূৰৰ পৰা চাই পেলাই মানে গম পালে এণ্ড যে যিজন হেক ড্ৰাইভাৰে ল'ৰাজনক সেইদিনাখন হেল্প কৰিছিল, ইমান হেল্প কৰিলে, সেইজনে আছিলে একচুৱেলি লাটকিনছ হিমছেল্ফ, সেইজনেই লাটকিন আছিলে। চ' লাটকিনে ল'ৰাজনক ফুল বনাই দিলে, মানে বুৰ্বক বনাই পেলাই তাৰ পৰা পইচাও ল'লে, এণ্ড দেন তাৰ গোটেই টাইমখিনি ৱেষ্টো কৰিলে। বাট তাৰপিছতো যিজন লয়াৰ হয় তেওঁ ইমান ইন'চেণ্ট নাছিলে, তেওঁ তাক বিশ্বাস কৰিছিল, ট্ৰাষ্ট কৰি পেলাই তেওঁ ইমানখিনি ভাবিছিল যে ইমান হেল্পফুল হয় মানুহজন, বিল ইমান হেল্পফুল হয়, মোক ইমান হেল্প কৰিছে, ইমান ভাল হয়, এণ্ড দেন ইমান চাৰ্মিং হয়। চ' তেওঁ এটা প্লেজেণ্ট মেমৰি লৈ পেলাই হি ৱেণ্ট হোম ডেট ডে। বাট তাৰপিছত যেতিয়া গম পালে কালিগজনৰ লগত আহি পেলাই যে তাক যিজনে ইমান হেল্প কৰিছিল, যাৰ ইমান মেমৰিজ তেওঁৰ মনত আছিলে, ভাল বুলি ভাবিছিলে, সেইজন মানুহে একচুৱেলি লাটকিন আছিলে, যাক বিচাৰি গোটেই দিনটো তেওঁ ৱেষ্ট কৰিলে, এণ্ড যোনে লাটকিনে তাক গোটেই দিনটো নিজৰ লগত ঘূৰাই লৈ ফুৰিলে, লাটকিনে নিজক বিচাৰিবৰ কাৰণে তাক গোটেই দিনটো নিজৰ লগত ঘূৰাই ফুৰিলে। চ' একচুৱেলি লাটকিনে তাৰ গোটেই টাইমটো ৱেষ্ট কৰিলে, তাৰ মানিও ৱেষ্ট কৰিলে। বিল হেড ফুলড হিম দি এণ্টায়াৰ টাইম, চ' গোটেই টাইমখিনি বিলে তাক উল্লু বনালে, মানে ফুল বনালে, taking advantage of his innocence and making money by driving him around the circles. So তেওঁৰ ইন'চেঞ্চক লৈ পেলাই, যিহেতু ল'ৰাজন ইন'চেণ্ট নাছিলে, তেওঁৰ তাৰে এডভান্টেজ ল'লে, তাৰে ফাইদা উঠালে, এণ্ড তাৰপিছত তাৰ পৰাও গোটেই দিনটো তেওঁক এনেকৈ ঘূৰাই পেলাই তাৰ পৰা পইচাও সৰকালে। The lawyer feels embarrassed and humiliated, but also realizes how naive and gullible he had been. So লয়াৰজনে নিজকে এইটো কথা ভাবি পেলাই বহুত লাজ পালে, এণ্ড দেন বহুত হিউমিলিয়েটেড ফিল কৰিলে যে মই এইটো গম নাপাওঁ। বাট তেওঁ ভাবিলে যে মই ইমান একো নাজানা হৈ আছো, এতিয়াও মোক মানুহে পটককে কেনেকে মানে ফুল বনাব পাৰে, পটককে মোৰ লগত এনেকুৱা কেনেকে কৰিব পাৰে। The story ends with a humorous but meaningful reminder about appearances and how easily people can be misled when they trust blindly. So storyটোৱে এনেকে এটা হিউমাৰাছ টোনত শেষ হৈছে, যে হিউমাৰাছ আছিল কিহৰ কাৰণে, যে বিলে যাক বিচাৰি পেলাই লয়াৰজনে আহিছিল ভিলেজত, তাক বিচাৰি নাপালে, এণ্ড যোনে তাক বিচাৰি দিম বুলি হেল্প কৰিলে সেইজন মানুহে একচুৱেলি সেইজন মানুহ আছিল। ডেট ইজ দ্য আইৰনি, এণ্ড
এইটো হিউমাৰাছ এপ্ৰ'চ হয় চ' এইটো ষ্টৰীৰ দ্বাৰা এতিয়া ৰাইটাৰজনে অথৰজনে কি বুজাব বিচাৰিছে চ' হোৱাট ইজ দ্য মেছেজ দ্য ষ্টৰী টিচেছ আছ what is the message the author tries to give us through the story first to ki hoy it teaches us that appearances can be deceptive so it teaches us that appearances can be misleading mane appearance sai pele manhok ketiao just koribo na laga people are always what they pretend to be people are not always what they pretend to be so manuhe nijoke jitu boli dekhai teo honai hetu nohoy nohobo pare নহয়ও মানুহে কোনোবা মানুহ নিজকে ভাল বুলি দেখায় চ' তেওঁ পিছত গৈ আমি গম পাওঁ যে মানুহজন বহুত বেয়া হয় কোনোবাই এনেকুৱা প্ৰথমতে দেখোঁতে এনেকুৱা লাগে মানুহজন বহুত বেয়া হয় ভাল নহয় বিকজ তেওঁৰ মানে বিহেভিয়াৰ চাই পেলাই বা যিটো ফাৰ্ষ্ট লগ পাওঁতে যেনেকুৱা লাগে কথা বতৰাৰ পৰা এনেকুৱা লাগে মানুহজন বহুত ৰুড হয় বাট একচুৱেলি বহুত কাইণ্ড হাৰ্টেড হ'ব পাৰে চ' তেনেকুৱা মানুহক কেতিয়াও চাই পেলাই কেতিয়াও জাজ কৰিব নালাগে চ' এপিয়াৰেঞ্চেছ কেন বি মিছলিডিং It shows that over trusting strangers can lead to embarrassment. এইটো দেখায় যে মানুহক কেতিয়াও বহুত বেছি ট্ৰাষ্ট কৰিব নালাগে so one should be cautious and not judge others by their friendly behavior alone so বিশেষকৈ যিবোৰ strangers হয় strangers বিলাক এনেকুৱা মানুহ হয় যাক আমি চিনি নাপাওঁ আমি লাইফত কেতিয়াও লগ পোৱা নাই ফাৰ্ষ্ট টাইম লগ পাইছো বাট তেওঁ প্ৰথম লগ পাওঁতে মানুহে কেতিয়াও বেয়া বিহেভ নকৰে তো তেওঁ যদি বহুত বেছি ৱাৰ্ম বিহেভ কৰিছে টুৱাৰ্ডছ ইউ বহুত ফ্ৰেণ্ডলি বিহেভ কৰি আছে তাৰ অৰ্থ এইটো নহয় যে তেওঁ তোমাৰ ভাল ফ্ৰেণ্ড হৈ যাব বা ভাল মানুহ হয় চ' এনেকুৱা হ'ব পাৰে তেওঁ বহুত কানিং হয় এণ্ড বহুত বেয়া মানুহো হয় চ' কেতিয়াও কাকো ব্লাইণ্ডলি ট্ৰাষ্ট কৰিব নালাগে মানুহক চাই চিতি পেলাই টাইম এণ্ড মানুহক চাই চিতি পেলাই পৰিস্থিতি চাই চিতি পেলাই ট্ৰাষ্ট কৰিব লাগে ইট হাইলাইটছ ডেট এক্সপিৰিয়েঞ্চ মেক্স আছ ৱাইজাৰ and sometimes mistakes teach us important life lessons so amak storyটোৱে এইটো শিকায় যে আমি যিমানে এক্সপিৰিয়েঞ্চ হয় আমি সিমানে ৱাইজ হৈ যাওঁ সিমানে আমাৰ বুদ্ধি বাঢ়ি যায় আমাৰ নলেজ বাঢ়ি যায় নেক্সট sometimes mistakes can teach important life lessons also so কেতিয়াবা আমাৰ লাইফত মিষ্টেক হ'বও লাগে বিকজ মিষ্টেকৰ পৰা আমি বহুত শিকো একচুৱেলি মিষ্টেকৰ পৰাই আমি বেছিকৈ শিকো যিমানে মিষ্টেক হ'ব ইউ উইল লাৰ্ণ চ' সেইকাৰণে এই মিষ্টেকটো কি আছিলে যে ল'ৰাজনৰ মিষ্টেক আছিলে হি ট্ৰাষ্টেড আ ষ্ট্ৰেঞ্জাৰ ব্লাইণ্ডলি কোনোবা এজন ষ্ট্ৰেঞ্জাৰক ফাৰ্ষ্ট লগ পাই তেওঁৰ ফ্ৰেণ্ডলি বিহেভিয়াৰ দেখি পেলাই তেওঁক ব্লাইণ্ডলি ট্ৰাষ্ট কৰি পেলালে লাষ্টত কি হ'ল তাৰ পৰা তেওঁৰ লোকচান হ'ল তেওঁৰ টাইম ৱেষ্ট হ'ল এণ্ড দেন হি অলছ' ৱেষ্টেড ইজ মানি চ' সেইকাৰণে আমি মিষ্টেকৰ পৰাই শিকিব লাগে চ' এইটো আমি ক'ব পাৰোঁ যে তেওঁৰ এইটো মিষ্টেকৰ পৰা তেওঁ এইটো শিকিব ল'ৰাজনে শিকিব যে ফিউচাৰত তেওঁ কেতিয়াও কাকো ব্লাইণ্ডলি ট্ৰাষ্ট নকৰে মানুহক চাব যে এওঁক ট্ৰাষ্ট কৰিব পাৰিনে নাই এণ্ড উইথ টাইম লগেও নহয় আমি টাইমত যাতে মানুহক চাব লাগিব এজনক ট্ৰাষ্ট কৰিব পাৰিনে নাই তেওঁক ভালদৰে বুজি পৰি চাব লাগিব তেওঁৰ বিহেভিয়াৰ তেওঁৰ এটিটিউড তেওঁৰ কথা বতৰা এণ্ড চাই পেলাইহে আমি এইটো ডিচিশ্যন ল'ব পাৰিম clever people can easily fool the innocent so one must be alert and observant so আমি এইটো ষ্টৰিটোৰ পৰা এইটো দেখাইছে ষ্টৰিটোৱে যে কিছুমান কিছুমান যিবিলাক বহুত কানিং মানুহ আছে বহুত মানে বেয়া দিশত আৰু সেইবিলাক মানুহে ইন'চেণ্ট মানুহক ফুল বনায় এতিয়া যিবিলাক একচুৱেলি বুদ্ধিয়ক হয় তেওঁলোক ভাল বুদ্ধিয়ক আছে তেওঁলোকে মানুহৰ কেতিয়াও ফাইদা নুঠায় মানুহৰ কেতিয়াও এডভান্টেজ নলয় বাট যিবিলাক কানিং কিবিলাক বহুত বেয়া বুদ্ধিৰ মানুহ আছে সেইবিলাক মানুহে ইন'চেণ্ট মানুহবিলাকৰ ইন'চেঞ্চৰ সুবিধা লৈ পেলাই সদায় তাহাঁতৰ এডভান্টেজ লয় চ' তেনেকুৱা মানুহৰ পৰা হাত সাৰিবৰ কাৰণে আমি কি কৰিব লাগিব সদায় অবজাৰ্ভেণ্ট হ'ব লাগিব উই শুড বি অবজাৰ্ভেণ্ট আমি চাব লাগিব অবজাৰ্ভ কৰিব লাগিব যে মানুহজন ট্ৰাষ্টৰ যোগ্য হয় নে নহয় ডিজাৰ্ভ কৰে নে নকৰে অৰ এলাৰ্ট থাকিব লাগিব যে অলৱেজ এলাৰ্ট থাকিব লাগিব যে মানুহজন এনেকুৱা কাম কিয় কৰিছে যেতিয়া অলিভাৰ লাটকিন্স যেতিয়া বিলে ল'ৰাজনক লৈ ঘূৰি ফুৰিছিলে যেতিয়া কোনোবা এটা জাগাত গৈ পেলাই ক'লে যে এইমাত্ৰ গুচি গ'ল লাটকিন্স বেলেগ এটাত গ'ল এইমাত্ৰ গুচি গ'ল লাটকিন্স চ' লয়াৰজনে এইটোৰ পৰা অলপমান ভাবিব লাগিছিল যে প্ৰত্যেকবাৰে আমি যাওঁ এণ্ড তাৰে পৰা লগে লাটকিন্স গুচি যায় হোৱাট ইজ দিছ এইটোতো কিবাটো কথা আছে এইটোত চামথিং ইজ ফিছি চামথিং ইজ নট কাৰেক্ট চামথিং ইজ ৰং চ' সেইটোৰ পৰা তেওঁ এলাৰ্ট হ'ব লাগিছিল যে কিবা নহয় কিবাটো গৰ্বৰ আছে চ' সেইটোৰ পৰা আমি সেনেকৈ সদায় এলাৰ্ট থাকিব লাগে Now, let us look at the themes of the story. So, storyটোৰ কি থিমৰ ওপৰত লিখা হৈছে First one is first and foremost deception and trickery. এইটো first and foremost হয় The main theme is how a clever man fools the young lawyer
by pretending to help him while actually hiding the truth. So কি হৈছে এজন ক্লেভাৰ মেন লটকিনে কি কৰিছে এজন ইয়াং লয়াৰজনক তেওঁ হেল্প কৰিম বুলি প্ৰিটেণ্ড কৰি পেলাই তেওঁ একচুৱেলি কি কৰিছে তাক ডিচিভ কৰিছে হেল্প কৰিম বুলি প্ৰিটেণ্ড কৰি পেলাই দেখুৱাই পেলাই যে মই হেল্পফুল মই হেল্প কৰিম চ' তোমাৰ প্ৰব্লেম হৈছে মই তোমাক হেল্প কৰিম বুলি কৈ পেলাই তাক ফুল বনাইছে তাক লুটি লৈছে it shows how easily people can be misled by friendly behavior. So how easily people can be misled by friendly behavior. So এইটোৱে ষ্টৰিটোৰ পৰা এইটো দেখায় যে মানুহক কেনেকে পটককে মানে ফ্ৰেণ্ডলি বিহেভিয়াৰ কৰি পেলাই মানুহক ট্ৰিক কৰিব পাৰি মানুহক মিছলিড কৰিব পাৰি মানে মানুহক নিজৰ যিটো মানুহক মানে বেলেগ দিশত লৈ যাব পাৰি ফ্ৰেণ্ডলি বিহেভিয়াৰ কৰি পেলাই যিবিলাক মানুহ ইনোচেণ্ট হয় সেইবিলাক মানুহক বেছিকে তেনেকুৱা বিহেভ কৰিব পাৰি নেক্সট ইনোচেন্স ভাৰ্চেছ কানিং so etu eta theme hoy the lawyer's innocence and inexperience and trust contrast with Lutkin's cunning nature so etu ta kar hoy lawyer innocence hoy inexperience hoy and trust and cunning kun hoy Lutkin or cunning nature this highlights how naive people often become victims of smarter tricksters so এইটো দেখা যায় যিবিলাক মানুহ বহুত বেছি ইনোচেন্ট হয় নাইভ হয় সেইবিলাক মানুহে কেনেকে ভিকটিম হৈ যায় যিবিলাক বহুত মানে অভাৰ স্মাৰ্ট যিবিলাক মানে প্ৰেংকষ্টাৰ অৰ ট্ৰিকষ্টাৰ যিবিলাকে মানুহক ট্ৰিক কৰে বা প্ৰেংক কৰে তাহাতে এইবিলাক মানুহক নাইভ পিপল বিলাকক কেনেকে পটককে ফুল বনাই দিব পাৰে সো হেতুও দেখা পাও আমি ষ্টৰিটোৰ পৰা নেক্সট appearance versus reality এইটো আৰু এটা থিম হয় appearance versus reality যেটো মই কৈছোৱে appearances can be misleading যেটো আমি দেখা পাওঁ বাহিৰৰ পৰা হেতু cannot be true what seems pleasant and genuine on the surface may be completely false underneath so যেটো মানে বাহিৰৰ পৰা এনেকুৱা দেখি যে বহুত ফ্ৰেন্ডলি হয় genuine হয় ভাল হয় kind হয় but হেতু ভিতৰৰ পৰা বহুত বেছি বেয়া হ'ব পাৰে যেটো আমি ভাবিছিলো যে হ্যাক ড্ৰাইভাৰজন বহুত ভাল হয় বহুত হেল্পফুল হয় বাট একচুয়ালি কি হয় হি বহুত কানিং হয় বহুত বেছি ট্ৰিকষ্টাৰ হয় বেয়া হয় Lutkin acts helpful and charming which hides his real intention of deceiving the lawyer so হেতুৱে কোৱা হৈছে যে লটকিনক আমি এনেকুৱা ভাবিছিলো যে বহুত হেল্পফুল এণ্ড চাৰ্মিং হয় বাট একচুয়ালি তেওঁ ৰিয়েল ইন্টেনশন আছে তেওঁ ৰিয়েল ক্যাৰেক্টাৰ আছে তেওঁ বহুত ডিসিভিং হয় ট্ৰিকষ্টাৰ হয় প্ৰেংকষ্টাৰ হয় নেক্সট লাৰ্নিং থ্ৰু experience eto another theme hoy learning through experience mane jeto moi koisu already se manuhe experience or pora or mistake or pora hikibo lage the lawyer learns that not everyone is trustworthy lawyer jone ki hikile young lawyer jone je gutei bilak sob manuhe hokolo manuhe bisahor jiggo nohoy valuable lessons often come from real life experiences not from books so jibilak valuable lessons hoy life or jibilak valuable lesson hoy hebilak real life or experience or pora ahe not from textbook so jibilak textbookot ami pau hebilakor pora ami experience hebilakor pora amar knowledge hoy but hebilakor pora ami hiku learning hoy but real learning ki hoy amar real life experience or pora hoy real life or experience or pora mistake or pora real life experience or mistakes so ebilakor pora amar কি হয় learning হয় ebilakor pora amar learning হয় so these are the main themes of the story etu eta main theme hoy human behavior and manipulation so etu eta theme hoy the story explores how some people take advantage of others for their own benefit so story to etu dekhaise je কিছুমান মানুহে কেনেকে বেলেগৰ পৰা নিজৰ বেনিফিটৰ কাৰণে বেলেগক ইউজ কৰে বেলেগ মানুহক take advantage of others for their own benefit so মানে কিছুমান মানুহে নিজৰ ভালৰ নিজৰ বেনিফিটৰ কাৰণে যেনেকে দিলে নিজে পইচা পাবৰ কাৰণে পইচা লুটিবৰ কাৰণে he used the young lawyer and tar young lawyer জনৰ যিজন innocence হয় তাৰে তেওঁ advantage লৈছিল It also shows how friendliness can sometimes be used as a tool for manipulation. So etu dekhai je manipulate koribo karone manhe bahut friendly hoi dekhai bahut honest hoi dekhai kind hoi dekhai aru jitu jibilak innocent manu hoy hebilake tat bhul koi pelai
তেওঁলোকক ট্ৰাষ্ট কৰে ব্লাইণ্ডলি সো তেনেকে তাহাঁতক মেনিপুলেট কৰি পেলাই টকা সৰকাই এণ্ড দেন তাহাঁতৰ পৰা নিজৰ এডভান্টেজ কৰি লয় next let's look at character sketches of important characters from the story agore okay themes ki asile deception and trickery next innocence and cunning next appearance versus reality learning through experience and then human behavior and manipulation now important character khini ki asile first we have to talk about Bill Magnuson or Oliver Lutkins so they are the same person Bill Magnuson and Oliver Lutkins ekejone manu hoy june actually Oliver Lutkins hoy so Oliver Lutkins e nijoke Bill Magnuson buli introduce korisile teo nijoke introduce korisile jate teo hack driver jonok jate teo lawyer jonok deceive koribo pare and nijor advantage anibo pare Oliver Lutkins who introduces himself as Bill the hack driver is the most interesting and central character in the story so tewe hoise story tour central character sejone deceive korisile Oliver Lutkins hejone hoise central character Oliver Lutkins or Bill so tew nijoke Bill the hack driver buli nijoke introduce korisile in front of the lawyer he is extremely clever tew bahut beshi clever hoy bahut beshi budhiyok hoy witty bahut beshi and then quick thinking hoday potokke mane tew পটককে মানে তেও চিন্তা কৰিব পাৰে সলিউশন উলাব পাৰে পটককে যিকোনো প্ৰবলেমৰ which allows him to deceive the young lawyer with ease তো এইবিলাক কোৱালিটিৰ কাৰণে তেও হে young lawyer জনক বহুত ইজিলি মানে ডিসিভ কৰিব পাৰিলে বহুত ইজিলি মানে ফুল বনাব পাৰিলে his friendly talkative and humorous nature makes people trust him instantly so and the narrator is no exception so teor jitu nature hoy teo bahut friendly hoy teo bahut talkative hoy and then humorous hoy bahut funny hoy so teo an easy going hoy manuhe jikono manu teor logot easily kotha pate easily friendly hoi jabo pare so gute khini quality karone teo ki hoisile teo manuhe teo jikono manu tak potoke trust kori lobo pare teo enugwa quality asile aru he karone jijon narrator hoy the young lawyer narrator is the young lawyer so etu young lawyer to hoy narrator so narrator jonu he karone bahut he karone thok khabo laga hol Lutkins uses his charm to hide the fact that he himself is the man being searched for so Lutkine nijor charming behavior charming personality hetue teor karone hetue teo hetur karone teo nijor asol self to lukai pelai nijoke beleg ejon buli introduce kori pelai bilok sorry hey young lawyer jonok deceive koribo parisile and teo dekhoisile je মই বহুত হেল্পফুল হয় মই তো মানে কোৱা নাছিলে বাট তেওঁৰ কামৰ পৰা কৈছিলে যে মই আপোনাৰ প্ৰবলেমটো বুজি পাইছো মই আপোনাৰ লাটকিনছক বিচাৰাত হেল্প কৰিম যিহেতু ফাৰ্ষ্টতে অলিভাৰ ইয়াং লয়াৰ জনে তেওঁৰ ওচৰত গ'ল লাটকিনৰ ওচৰত যাওঁতে তেওঁ গম পালে যে হি ইজ লুকিং ফৰ হিম সো গম পালে যে লয়াৰ জনে তেওঁক বিচাৰি আছে তেওঁক বিচাৰিব আহিছে আৰু সেইকাৰণে তেওঁ ভাবিলে যে ইয়াক ইটো মোক বিচাৰি আছে এতিয়া বিচাৰি থাকিলে মই ইয়াক ঘুৰাই পেলাই মোৰ নিজৰে ফায়দা কৰো মোৰ নিজৰে এডভান্টেজ কৰো throughout the day he pretends to help the lawyer sincerely guiding him around the village and creating stories about his own whereabouts so gute din tu teu ki korile teu lawyer jonok help koribo try korile mane pretense help kora je dekhuale je to dekhoi ase je teu lawyer jonok help kori ase je teu bisarute যিজন অলিভাৰ লাটকিনছক বিচাৰোতে হেল্প কৰি আছে আৰু তেনেকে তেওঁ গোটেই শপ বিলাকত বা য'ত লাটকিনছ যাব পাৰে গোটেই বিলাকত তেওঁ লৈ কৈছে যে মই আপোনাক লৈ যাম গোটেই বিলাক ঠাইত য'ত লাটকিন থাকিব পাৰে এনেকে লৈ গৈছে this shows that he is not only cunning but also a skilled actor who can adapt his behavior to any situation to etu dekhai je teo okol cunning e nohoy bahut beshi budhyoke nohoy teo ejon bahut skilled actor hoy mane ta bahut bhal acting koribo pare so etu pra etu gom pao though his tricks are dishonest they add humor to the story and reveal his bold confident personality so teo jihetu ter
বিহেভিয়াৰৰ পৰা ষ্টৰিটোৰ তেওঁৰ বিহেভিয়াৰ তেওঁৰ একশ্যনৰ পৰা আমি গম পাইছোঁ যে হি ইজ আ ভেৰি ডিজনেষ্ট পাৰ্চন চ' হি ইজ আ ভেৰি ডিজনেষ্ট পাৰ্চন বিকজ তেওঁ একেবাৰে ভাল মানুহ নহয় বিকজ অনেষ্ট পাৰ্চন হ'লে মানুহক হেল্প কৰে বাট তেওঁ কি কৰিছে হেল্পটো কৰা নাই তেওঁ প্ৰিটেণ্ড কৰিছে হেল্প কৰা বুলি উল্টাই বেয়াহে কৰিছে তো অবভিয়াছলি লাটকিনছ এজন ভাল কেৰেক্টাৰ নহয় লাটকিন এজন এজ এ হিউমেন বিং হি ইজ নট এ গুড হিউমেন বিং তেওঁ বহুত ডিজনেষ্ট হয় বাট তথাপিও কি হয় যে তথাপিও এনেকুৱা আমি ক'ব পাৰোঁ যে তেওঁৰ কাৰণে গোটেই ষ্টৰিটো আমাৰ ফানি লাগিছে গোটেই ষ্টৰিটো হিউমাৰাছ হৈছে বিকজ অফ লাটকিনছ যদিও এইটো ৰিয়েলত এনেকুৱা ইমান আমাৰ লগত হ'লে এনেকুৱা ইমান ফানি নহ'লহেঁতেন এণ্ড ৰিভিল হিজ বল্ড কনফিডেণ্ট পাৰ্চনেলিটি চ' এইটোৰ পৰা আমি এইটো গম পাইছোঁ যে তেওঁ যদিও ডিজনেছ আছিলে তেওঁ বহুত বল্ড আছিলে ডিজনেছ আছিলে বল্ড এণ্ড কনফিডেণ্ট বুলিও উই কেন চে আমি ক'ব পাৰোঁ যে তেওঁ বল্ডো আছিলে কনফিডেণ্টো আছিলে বাট ডিজনেষ্টো আছিলে তেওঁ এজন স্কিল্ড এক্টৰো আছিলে বহুত কানিং হয় চ' এইবিলাক হৈছে characteristics of Oliver Lutkins or Bill Magnuson. So dishonest, cunning, bold, confident, and kuno skilled actor. We can also say skilled actor. So ekata teo and friendly, talkative, humorous. So talkative you can write talkative talkative and clever. So এইবিলাক গোটেইবিলাক কেৰেক্টাৰিষ্টিক আমি দেখা পাওঁ তাৰ ওচৰত অলিভাৰ লাটকিনছৰ বিল মেগনিউছনৰ তাত নেক্সট we have the young lawyer who is also the narrator of the story so narrator of the story to কোন হয় the young lawyer is innocent inexperienced and new to his profession so যিজন লয়াৰ হয় তেওঁ এই ষ্টৰিটো নেৰেট কৰে that is why we are calling him the narrator because ষ্টৰিটো তেওঁ কৈ থাকে so তেওঁ বহুত ইন'চেণ্ট হয় ইনএক্সপিৰিয়েঞ্চ হয় তেওঁ বহুত ফ্ৰেছ হয় তেওঁ ইমান এক্সপিৰিয়েঞ্চ নাই এণ্ড নিউ টু হিজ প্ৰফেশ্যন অবভিয়াছলি তেওঁ যিটো প্ৰফেশ্যনত ষ্টাৰ্ট কৰিছে তেওঁ সেইটোত তেওঁ কাৰোবাৰ আণ্ডাৰত কাম কৰি আছে হি ইজ তেওঁ এজনৰ আণ্ডাৰত কাম কৰি আছে চ' he is excited to get field work believing it will be more interesting than his dull office routine so তেওঁ যিবিলাক কাম দি থাকে তেওঁ সেইবোৰ কামৰ প্ৰতি তেওঁ অকণমান কিছুমান কাম অকণমান বেয়াও পায় বাট কিছুমান কামত তেওঁ বহুত এক্সাইটেডো হয় however his lack of worldly knowledge becomes clear when he easily trusts Bill but তেওঁৰ কি হয় অকণমান মানুহৰ লগত তেওঁৰ ইমান বেছি টাৰ্মছ নাই বুলি আমি ক'ব পাৰোঁ মানে পৃথিৱীখন কেনেকৈ চলে এইটোৰ পৰা তেওঁৰ সিমান নলেজ নাই বুলি আমি ক'ব পাৰোঁ বিকজ তেওঁ এজন ষ্ট্ৰেঞ্জাৰ বিল এজন ষ্ট্ৰেঞ্জাৰ হয় নিউ মানুহ হয় তো সেই ষ্ট্ৰেঞ্জাৰজনক তেওঁ ইজিলি ট্ৰাষ্ট কৰি লয় বহুত ইজিলি ফাৰ্ষ্ট লগ পাই দেন ট্ৰাষ্ট কৰি লয় বিকজ তেওঁ গমেই নাপায় তেওঁ নাজানিবই বিল কোন হয় কেনেকুৱা মানুহ হয় হি ডাজন্ট ন' তাৰপিছতো তেওঁ ট্ৰাষ্ট কৰি লয় নেভাৰ ছাছপেক্টিং ডেট দ্য হেল্পফুল হেক ড্ৰাইভাৰ ইজ একচুৱেলি লাটকিনছ হিমছেল্ফ চ' তেওঁ কেতিয়াও ছাছপেক্টটো কৰা নাছিলে যে সেই হেক ড্ৰাইভাৰজনৰ কিবা এটা গৰ্বৰ আছে and তেওঁ লাটকিন হ'ব পাৰে the lawyer's trusting nature and eagerness make him vulnerable to deception so তেওঁৰ মানুহক পটককে ট্ৰাষ্ট কৰা যিটো তেওঁৰ কোৱালিটি হয় সেইটোৰ কাৰণে তেওঁ পটককে মানে মানুহৰ মানে তেওঁক ডিচিভ কৰিব পাৰে এণ্ড ফুল বনাব পাৰে Despite this, he is sincere and dedicated to his job, trying his best to locate Lutkins. So, কিন্তু আমি ক'ব পাৰোঁ যে তেওঁ বহুত চিনচিয়াৰ হয় এণ্ড ডেডিকেটেড হয় চ' কেৰেক্টাৰ স্কেটছত এইবিলাক আহিব এইবিলাক লিখিব ইউ হেভ টু ৰাইট দিছ চিনচিয়াৰ এণ্ড ডেডিকেটেড বিকজ তেওঁ নিজে ইমানখিনিৰ পিছতো গোটেই দিনটো কষ্ট কৰি তেওঁ লাটকিনছক বিচাৰি ঘূৰি ফুৰিছে গোটেই ভিলেজখনত চ' অবভিয়াছলি তেওঁ বহুত চিনচিয়াৰ এণ্ড ডেডিকেটেড হয় হিজ কেৰেক্টাৰ হাইলাইটছ দ্য কণ্ট্ৰাষ্ট বিটুইন ইন'চেঞ্চ এণ্ড কানিং চ' তেওঁৰ কেৰেক্টাৰটোৰ পৰাই আমি এইটো ডিফাৰেঞ্চটো গম পাইছোঁ কণ্ট্ৰাষ্ট বিটুইন ইন'চেঞ্চ এণ্ড কানিং চ' তেওঁৰ কেৰেক্টাৰৰ পৰা আমি গম পাইছোঁ লাটকিন কিমান বেছি চালু হয় এণ্ড নেৰেটৰজন যিজন য়াং লয়াৰ হয় তেওঁ কিমান বেছি ইন'চেণ্ট হয় বাই দি এণ্ড অফ দ্য ষ্টৰি হি লাৰ্ণছ an important lesson about not judging people by their outward friendliness and becomes wiser about the ways of the world so
এটোৰ পৰা আমি তেওঁৰ ক্যাৰেক্টাৰটোৰ পৰা দ্য ইয়াং লয়াৰ ক্যাৰেক্টাৰটোৰ পৰা আমি এটো বুজিছো যে মানুহক কেতিয়াও তেওঁৰ যিটো মানুহৰ যিটো দেখা পায় বাহিৰৰ পৰা বাহিৰৰ যিটো ৰূপ মানুহ যে দেখায় তাৰে পৰা আমি কেতিয়াও মানুহক জাজ কৰিব নালাগে বিকজ মানুহে বাহিৰৰ যিটো দেখায় ভিতৰত কেতিয়াও নহব ভিতৰত কেতিয়াও নহয় বেছিভাগ নহয়ে বিকজ মানুহৰ বাহিৰত মানুহ এটা বেলেগ ৰূপ ভিতৰত মানুহৰ এটা বেলেগ ৰূপ isn't it so সেইকাৰণে মানুহক কেতিয়া পটককে ট্ৰাষ্ট কৰিব নালাগে and you should know the ways of the world গোটেই পৃথিৱীখন কেনেকৈ চলে গোটেই পৃথিৱীখন এজন ইনোসেন্ট মানুহৰ মতে নচলে আমাৰ মতে আমাৰ এজনৰ মতে নচলে বাট সো সেইকাৰণে জানিব লাগিব যে মানুহবিলাক সব ভাল নহয় গোটেইবিলাক মানুহ এণ্ড মানুহে তোমাৰ ইফ ইউ আৰ ইনোসেন্ট মানুহে তোমাৰ তাৰে সুবিধা ল'ব সো সেইখিনি তোমালোকে জানিব লাগিব next the last character is Mrs. Lutkins so Mrs. Lutkins কোন আছিলে she appears briefly but leaves a strong impression on the reader so তেওঁ আছিলে she was the mother of Lutkins asile she is portrayed as loud fiery and fearless so তেওঁ বহুত মানুহজনী অকমান bold type asile বহুত ডাঙৰকে কথা কয় বহুত fiery and fearless অলপ খঙালু asile when the lawyer and his boss arrive at home not boss and Bill actually lawyer and Bill arrive at her home she bursts out angrily showing she is not easily intimidated যেতিয়া লয়াৰ আৰু বিলে তাইৰ ঘৰত আহিছিলে তেতিয়া ইমান ভাল পোৱা নাছিলে এণ্ড ভাল নাপাই পেলাই খং উঠিলে ৰুডলি বিহেভ কৰিছিলে so she was rudely behave কৰিছিলে her fierce behavior creates both humor and tension in the story so তেওঁৰ মানে যেটো behavior হয় এটোৱে পিছত আমি গম পাম যে মানে ষ্টৰীটোৰ অকমান টেনচন আনি দিয়ে অলপমান sadness এটা আনি দিয়ে অলপমান টেনচন আনি দিয়ে she seems protective of Lutkins and is ready to confront anyone who troubles her family so তেওঁ যেতিয়া লটকিনৰ কথা সুধিছিল she became very protective because তেওঁ লটকিনক মানে লটকিনৰ প্ৰতি লৈ পেলাই তেওঁ বহুত protective হয় obviously she is his mother so he kind of protective hoy and is ready to confront anyone who troubles her family so mane jijon junbilak manu ahi bele their family kiba khyoti koribo khuje to teo defend koribo kane ready although her role is small she adds color to the story and contributes to its lively comic atmosphere but their role to jodi small hoy their porao ami story to অলপমান মানে কমিক ৰিলিফ এটা পাওঁ why because at the end আমি কি গম পাওঁ তেওঁ actually লাষ্টত দেখিছিলো আমি তেওঁ বিলৰ লগত হাইয়ে কথা পাতি আছিলে and then তাৰপিছত অথৰে নেটৰে গম পাই গৈছিল যে she is the mother of that Lutkin or Bill so সেই কাৰণে হেতুৰ পৰা আমি ক'ব পাৰো যে তেওঁ ষ্টৰীটোৰ কমিক ৰিলিফৰ কাৰণে এটা কমিক ৰিলিফ এটা দিছিলে তেওঁ বিলৰ পাছতে বিল বা লটকিনৰ পিছতে তেওঁ এটা কমিক ৰিলিফ দিছিলে okay so that is all for today আমি কি ডিসকাস কৰিলো আজি we discussed the important character sketches of Oliver Lutkins then the narrator the young writer the young lawyer and then Mrs. Lutkins and then we also discussed the themes of the story so etu ki themor upor likha hoise and then we discussed the detailed summary of the story আমি summary gotei summary to আমি salu pohilu next আমি agu ki discuss korisilu je Sinclair Lewisৰ ওপৰত আমি discuss কৰিলো অকমান জানিলো so that was all about the hack driver তোমালোকে you go through this তোমালোকে চাবা পঢ়ি চাবা ভালকে গোটেইখিনি because summary is important also very important actually because summary pora you can write question answers that will come in your exam jikunu question tumaloge summary pora likhibo para and then character sketch is very important character sketch ahibo so that was all about the hack driver in our next class we will discuss the question and answers the probable question and answers important question and answers from this chapter so etialoke just revise and go through the summary and themes and take care see you in the next class